Hello everyone, welcome back to my another video. বন্ধুসকল প্ৰথমতে দেখা লৈছে এটা বস্তু এটো চাব মই হাতেৰে ঘুৰাই দিম আৰু চাওক লাইট জ্বলিছে এলইডি জ্বলিছে আকৌ এবাৰ চাব ঠিক আছে আকৌ এবাৰ চাব এটো চাওক মই হাতেৰে ফ্যানটো ঘুৰাইছো লাইট জ্বলি আছে বন্ধুসকল আসলতে ই হৈছে এটা অল্টাৰনেটিং কারেন্ট জেনাৰেটৰ মানে হয় ঘৰত ব্যৱহাৰ কৰা যেটো কারেন্ট আৰু সেই ঘৰত ব্যৱহাৰ কৰা কারেন্টটো মই ইয়াতে জেনাৰেট কৰিছো কেনেকৈ জেনাৰেট কৰিছো মই আপোনালোকক প্ৰ্যাকটিক্যালি দেখাই আছো বুজাই আছো থিওৰিটিক্যালি নুবুজাও আজি জাস্ট অলপ কম কি প্ৰিন্সিপলত কাম কৰিছে বাট থিওৰি কাৰণে এটা সেপাৰেট ভিডিও বনাম অল্টাৰনেটিং কারেন্ট জেনাৰেটৰৰ বাবে এটা সেপাৰেট থিওৰি ভিডিও বনাম তো আজি প্ৰ্যাকটিক্যালি দেখুন কেনেকৈ আমি বনাইছো তো যিসকলে সায়েন্স ভাল পায় বা যিসকলে পঢ়িছে ফিজিক্স পঢ়িছে তেওঁলোকে নিশ্চয় পাইছে ফ্যাৰাডেজ ল অফ ইলেক্ট্ৰোমেগনেটিক ইন্ডাকশন Faraday's law of electromagnetic induction hey principle oporot alternating current generator jitu alternating AC mane AC generator alternating current generator e kaam kore to sauk moi eta loisu fan ceiling fan loisu aru ceiling fan tur cover tu khuli disu oporot screw asil screw khuli disu khuli di ulai disu ular pasot apon lage enka coil dekha pabo duta round coil dekha pabo thik ase So, এবিলাক হৈছে ক্লোজড লুপ তা মানে তো হেকাৰণে মই ফ্যানটো ইউজ কৰিছো যেহেতু কয়েল বনোৱাই আছে ইজি হ'ব তো তাৰ পাছত চাওক কয়েলটো আছে তো কয়েলৰ চাৰিওফালে মই কি কৰিছো ম্যাগনেট লৈছো কিছু কয়েন ম্যাগনেট ইউজ কৰিছো মই ওচৰৰ পৰা দেখাইছো কয়েন ম্যাগনেট লৈছো ঠিক আছে ওচৰৰ পৰা দেখাইছো মই এটো চাব এটো এবিলাক হৈছে কয়েন ম্যাগনেট ঠিক আছে তো চাওক এৰেঞ্জ কৰিছো কেনেকৈ আসলে এই যে কয়েন মানে কয়েন ম্যাগনেট বোৰ আমি এৰেঞ্জ কৰিছো চাৰিওফালে কয়েলৰ চাৰিওফালে লগাইছো তো আসলতে মোৰ নৰ্থ সাউথ পোল আইডেন্টিফাই কৰি লোগো এৰেঞ্জ কৰা আছে তো মই বুজাই দিছো কেনেকৈ লগাইছো ধৰি লওক এটো নৰ্থ পোল ঠিক আছে তো নৰ্থ পোলটো যদি এটো ভিতৰত ৰাখো সেইটো নৰ্থ পোলটো ভিতৰত ৰাখিলো তেতিয়ালে নেক্সট টু এটো হ'ব লাগিব সাউথ পোলটো ভিতৰত হ'ব লাগিব দেন নেক্সট টু হ'ব লাগিব নৰ্থ অৰ্থাৎ নৰ্থ সাউথ এনেকে কি কৰা আছে এৰেঞ্জ কৰা আছে কয়েলটোৰ চাৰিওফালে এটো চাইছে কয়েলটোৰ চাৰিওফালে কি কৰা আছে এনেকে লগোৱা আছে ম্যাগনেটিক লগোৱা আছে মই জাস্ট মানে টেম্পোৰাৰিলি লগাইছো কোনো আঠা সাটা ইউজ কৰা নাই এটো যেটো ৰিং দেখা পাই আছে আপোনালোকে এটা ৰিং আছে তো এই ৰিঙৰ ভিতৰে এনেকে লগাইছো মানে ঠিক আছে আঠা ইউজ কৰিব পাৰে ফিক্স কৰি দিব পাৰে কিন্তু মই ফিক্স কৰা নাই তো চাওক এনেকে লগাইছো তো লগোৱাৰ পাছত আসলে এই কেনেদৰে কাম কৰিব লগোৱাৰ পাছত এই যে ঘুৰালো যে ঘুৰাৰ পিছত যে কারেন্ট জেনাৰেট হৈ আছে আসলে কিও হৈ আছে তো ফ্যারাডেজ ল অফ ইলেক্ট্ৰোমেগনেটিক ইন্ডাকশন কি কৈছে আসলে চাও মই থিওৰিৰ ভিডিও যদিও সেপাৰেটলি বনাম তো ইয়াতে মই কৈ দিছো অলপ তো আসলে ফ্যারাডেজ ল অফ ইলেক্ট্ৰোমেগনেটিক ইন্ডাকশনে কৈছে যে ম্যাগনেটিক ফিল্ডত যদি কোনো কয়েল ৰখা হয় মানে ক্লোজড লুপ যদি থাকে তো আৰু সেই লুপটোৰ লগত মানে যিখিনি মানে যেটো ফ্লাক্স লিংকড ফ্লাক্স যদি চেঞ্জ হয় মানে ম্যাগনেটিক যেটো ফিল্ড আছে ফিল্ডৰ কাৰণে ফিল্ড লাইনস আছে ফিল্ড লাইনস বিলাক পারপেন্ডিকুলারলি পার হৈ আছে কয়েলৰ মাজেৰে তো তাৰ মানে হেবিলাকো কোৱা ফ্লাক্স তো ফ্লাক্স লিংকড ফ্লাক্স যদি চেঞ্জ হয় সময়ৰ লগত যদি চেঞ্জ হয় আৰু তাৰ বাবে মানে কয়েলত কি হয় মানে ক্লোজড লুপটোত কি হয় ইএমএফ ইনডিউস হয় অৰ্থাৎ যেটো এপসিলন ইকুৱেল মাইনাস d phi dt পাইছে আপোনালোকে মানে ৰেট অফ চেঞ্জ অফ ম্যাগনেটিক ফ্লাক্স হেতু এটো ইএমএফ আৰু যেটো নেকি আমি কি কৰিছো আউটপুট হিচাপে ইউজ কৰিছো আৰু ইয়াতে মানে এলইডি লগাইছো জ্বলিছে ঠিক আছে তো এতিয়া সাম কিমান ভোল্ট পাই আছো কিমান ভোল্ট একচুয়ালি জেনাৰেট হৈ আছে ইয়াতে তো বলক মই মাল্টিমিটাৰ দি আপোনালোকক জুখি দেখুৱাইছো ঠিক আছে মাল্টিমিটাৰ মই ৰেডি কৰিছো মাল্টিমিটাৰৰ টাৰ্মিনাল দুটা আউটপুটত লগাই দিছো আৰু এটো মই মাল্টিমিটাৰৰ যেহেতু ভোল্টেজ মেজাৰ কৰিম চাওক এটো মই সেট কৰিছো V2 দেখাইছো ভালকে এটো চাওক V যেটো AC সিম্বল অর্থাৎ অল্টারনেটিং ভোল্টেজ মেজাৰ কৰিম এটো পয়েন্টাৰ টু 200 ৰেঞ্জত দিছো ঠিক আছে তো এতিয়া সাম ওকে ৰেডি ওকে ওয়াও 13 ৰ ওপৰত উঠিছিল চাব আকৌ এবাৰ চাব এটো 14 পইণ্ট সামথিং ওয়াও বঢ়িয়া হাতেৰে ঘূৰাইছো কিন্তু এটো চাওক 16 লৈকে গৈছিল তো দেখা পাইছে 16 ভোল্ট So friends আপোনালোকে চালে আমি 16 পইণ্ট সামথিং কিবা এটা ভোল্ট মানে জেনাৰেট কৰিব পাৰিছো তো 16 ভোল্ট কিয় বা 16 ভোল্ট 20 ভোল্ট 30 ভোল্ট হলে জানো হ'ব কাৰণ ঘৰত ব্যৱহাৰ কৰা কারেন্ট কমেও তো 200 ভোল্ট মান হ'ব লাগিছিল 200 220 240 ভোল্ট মান হ'ব লাগিছিল কিন্তু ইমান কম কিয় সক ফ্ৰেন্ডস
ইয়াৰ যেটো আৰপিএম অৰ্থাৎ ৰিভলিউশন পাৰ মিনিট বহুত কম মই হাতেৰে ঘুৰাইছো গতিকে আৰপিএম কম হোৱা বাবে কম ভোল্টেজ জেনাৰেট হৈছে ফাৰ্স্ট কেস সেকেন্ড কেসটো ফ্যানটোত দুটা কয়েল আছে ভিতৰত চাওক বাহিৰত এটা আছে ভিতৰত আৰু এটা আছে মানে বাহিৰতটো যেতিয়া ইএমএফ ইনডিউস হৈছে তো ভিতৰতটো তো কি হৈছে মিউচুৱেল ইন্ডাকশনৰ কাৰণে ইএমএফ ইনডিউস হৈছে যাৰ বাবে ইএমএফ টো অৰ্থাৎ ভোল্টেজটো ডিভাইড হৈ গৈছে কমি এনে তাৰ মানে আধা পাই আছো মই ঠিক আছে কাৰণ দুটা আউটপুট ইয়াতে তৃতীয়টো কাৰণ আছে যেটো ম্যাগনেট ইউজ কৰিছো হেতু ফেৰাইট ম্যাগনেট ইউজ কৰিছো মানে ইয়াৰ ষ্ট্ৰেংথ খুবেই কম সাধাৰণতে সাউন্ড স্পিকাৰত ইউজ কৰা হয় এনেকুৱা ম্যাগনেট তো আমি স্ট্ৰংগেষ্ট মানে ম্যাগনেট ইউজ কৰাৰ চেষ্টা কৰিব লাগিব মানে নিউডিমিয়াম ম্যাগনেট আছে নিউডিমিয়াম ম্যাগনেট স্ট্ৰংগেষ্ট ম্যাগনেট তেনেকুৱা ম্যাগনেট ইউজ কৰিলে আৰু বহুত বেছি ইএমএফ আমি অৰ্থাৎ ভোল্টেজ জেনাৰেট কৰিব পাৰিম তো মূলতে মোৰ এই তিনিটা কাৰণ যাৰ বাবে কম ভোল্ট জেনাৰেট হৈ আছে তো মই পৰৱৰ্তী এটা টাৰবাইন বনাম ইয়াতে যিকেইটা ড্ৰবেক আছে মোৰ আঁতৰাবলৈ চেষ্টা কৰিম আৰু এটা ভাল টাৰবাইন বনাম আপোনালোকক দেখুৱাম ঠিক আছে তো আজিৰ ভিডিওটো কেনে পালে জনাব ভাল লাগিলে অৱশ্যে এটা লাইক কৰিব কমেন্ট কৰিব আৰু ফ্ৰেণ্ড সাৰ্কেলত শ্বেয়াৰ কৰিব আৰু যদি চেনেললৈ প্ৰথমবাৰ বাবে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম পৰৱৰ্তী ভিডিঅ' ধন্যবাদ জয় অসম